নিৰান্নব্বৈ চনৰ পৰা যি ভাৰতীয় জনতা পাৰ্টীৰ ৰাজনীতি কৰি আছোঁ বিভিন্ন ধৰণৰ উত্থান পতান তিতা জ্বলা চব পাৰ হৈ আহি আজি ভাৰতৰ প্ৰধানমন্ত্ৰী তৃতীয়বাৰৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰধানমন্ত্ৰী তৃতীয়বাৰৰ কাৰণে আজি শপত ল'ব এইটো আমাৰ নিচিনা এজন ৰাজনৈতিক ব্যক্তিক ইয়াতকৈ আৰু আমাৰ কাৰণে একো সুখবৰ আৰু কিবা বেলেগ হ'ব পাৰে বুলি মই নাভাবোঁ এতিয়া অতি সুখবৰ অতি ভাল খবৰ আৰু আমি অতি আনন্দিত হৈছোঁ তেখেতক শুভেচ্ছা জনাইছোঁ সকলো দেশবাসীক শুভেচ্ছা জনাইছোঁ দলীয় কাৰ্যকৰ্তাসকলক শুভেচ্ছা জনাইছোঁ তেখেতসকলৰ আপ্ৰাণ চেষ্টাৰ ফলত আজি আমি তৃতীয়বাৰৰ কাৰণে নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী পাতিছোঁ আৰু দেশবাসীয়েও তেখেতৰ যি কাৰ্যকলাপ দুটা টাৰ্মত যিটো কাৰ্যকলাপ সেই গোটেই কথাখিনিক আগত ৰাখি তৃতীয়বাৰৰ কাৰণে পাতিছে এইটো আজি স্পৰ্শ কৰিবলৈ গৈ আছে ভাৰতৰ প্ৰয়াত প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহেৰুৰ যি ৰেকৰ্ড সেই ৰেকৰ্ডটোক আজি নৰেন্দ্ৰ মোদীয়ে স্পৰ্শ কৰিব এইটো আৰু এটা আমাৰ ঐতিহাসিক আমাৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীৰ কাৰণে এটা ঐতিহাসিক দিন আজি আজি ডিব্ৰুগড়ৰ যিগৰাকী আচলতে সাংসদ সাব্যস্ত কৰিছে সৰ্বানন্দ সোণোৱালো আপোনালোকৰ দলৰ ইয়াৰ পৰাই প্ৰতিনিধিত্ব কৰিব আৰু চাগে মন্ত্ৰীসভাতো অঁ এইটো এটা ভাল খবৰ আমাৰ আমি ভাবিছোঁ তেখেতৰ যোৱা দহটা বছৰত যি ধৰণেৰে তেখেতে কাৰ্যকলাপ চলালে মন্ত্ৰী হিচাপেও কেন্দ্ৰীয় মন্ত্ৰী হিচাপেও তেখেতৰ যিটো এফিচিয়েঞ্চি তেখেতে দেখুৱালে সেই এফিচিয়েঞ্চিৰ ওপৰত বেছ কৰি তেখেতেও নিশ্চয় এটা ভাল পদবী তেওঁ লাভ কৰিব ইয়াত আৰু কোনো ডিমত নাই তেওঁ পাব খালি কি পায় কি পৰ্টফলিঅ' দিয়ে সেইটো মাননীয় প্ৰধানমন্ত্ৰীৰ ওপৰত ডিপেণ্ড কৰিছে আমি তেখেতকো শুভেচ্ছা জনাইছোঁ আৰু আমিও খুব ভাল পাইছোঁ যিহেতু আমাৰ সমষ্টিৰ এম পিজন আমি যি কষ্ট কৰিছিলোঁ সেই কষ্টৰ জিকাৰ দিনা সাৰ্থক হ'ল আৰু আজি তেখেতে মন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে তেখেত আজি আমি অতি সাৰ্থক হ'ম আৰু আজি সেইকাৰণেও আজি আমাৰ এটা নামঘৰত আমাৰ আজি ভাগৱত পাঠ হৈ আছে তাতো মই গৈছোঁ তাতো গৈ সেৱা এটা কৰিম তেখেতৰ দলটোৰ উত্তৰোত্তৰ কামনা কৰিম ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাম যাতে আমাৰ দলটোক ভালকৈ লৈ যায় আৰু কেন্দ্ৰীয় মন্ত্ৰী হিচাপে সৰ্বানন্দ সোণোৱাল পোৱাৰ পাছত তেখেতৰ দায়িত্বও সুন্দৰভাৱে পালন কৰে আজি আমাক সকলোখিনি কাম সুন্দৰভাৱে হ'ব লাগে সেইকাৰণে আজি নামঘৰলৈ গৈ আমি সেৱা জনাম কেনেকুৱা ধৰণৰ মন্ত্ৰীত্ব পালে অসমৰ ৰাইজে বেছি উপকৃত হ'ব বুলি ভাবে সৰ্বানন্দ সোণোৱালে কেন্দ্ৰীয় মন্ত্ৰী উৎসৱ আজি আমাৰ যিবিলাক মন্ত্ৰীত্ব আছে প্ৰত্যেক যোৱাবাৰ আয়ুস মন্ত্ৰালয়ে পালে আমি প্ৰথমে ভাবিছিলোঁ জাহাজ মন্ত্ৰী পালে কি হ'ব অসমৰ কি উন্নতি হ'ব কিন্তু জাহাজ মন্ত্ৰালয় পোৱাৰ পাছতে আমি কিমান নিৱেশ কৰিলে আজি কিমান আমাৰ তাত ইনভেষ্টমেণ্ট কৰিলে আমাৰ জেতিৰ পৰা আৰম্ভ কৰি জাহাজ অহাৰ পৰা আৰম্ভ কৰিলে আয়ুস মন্ত্ৰালয় পোৱাৰ লগে লগে ইয়াৰ পৰা নাতি দূৰৈত দুই কিলোমিটাৰ দূৰৈত আৰু এশখন বিছানাযুক্ত এখন বিছনা বনালে সেইবিলাক আমি নভবা ডিপাৰ্টমেণ্ট এটা ইমানখিনি হৈছে যিবিলাক ভাল ডিপাৰ্টমেণ্ট যিবিলাক ডিপাৰ্টমেণ্ট সেইবিলাক ডিপাৰ্টমেণ্ট যদি পায় তেতিয়াহ'লে অসমৰ কাৰণে উন্নত কথাটো হ'ল তেওঁলোকৰ মনত সেই ভাৱটো থাকিব লাগিব যে আমি অসমৰ কাৰণে ডিব্ৰুগড়ৰ কাৰণে আমি কাম কৰাৰ যিটো চিন্তা চৰ্চা সেইটো পজিটিভ হ'ব লাগিব আৰু সেইটো পজিটিভ হোৱাৰ লগে লগে আমাৰ কাৰণে যিকোনো ধৰণেৰে আমি আহিব আমি কাম কৰিব পাৰিম